মোৰ নাম পুতুল ফুকন। মই জন্মসূত্ৰে হিন্দু পৰিয়ালত, জাতি হিচাপে অসমীয়া আহোম পৰিয়ালৰ। সৰুৰ পৰা এটা হিন্দু পৰিয়ালৰ চেতনা আদৰ্শ মোৰ শৰীৰত আছিল, কিন্তু মোৰ মনলৈ প্ৰথম যীশুখ্ৰীষ্টৰ আগমন হ'ল। মই যেতিয়া স্কুলত পঢ়ি আছিলোঁ তেতিয়াই মোৰ মনত যীশুখ্ৰীষ্টৰ প্ৰতি প্ৰেম ভাৱ জাগি উঠিল। এবাৰ মোক ছাৰে স্কুলত চোতালৰ বিলতে খ্ৰীষ্টান শব্দটো লিখিব দিছিল। মই খ্ৰীষ্টান শব্দটো লিখিব পৰা নাছিলোঁ, ছাৰে মোক বহুত পিটিছিল। সেইদিনাখনৰ পৰা মোৰ খ্ৰীষ্টান শব্দটোৰ প্ৰতি মোৰ বেছি আগ্ৰহ থাকিল, জানিবৰ মন গ'ল খ্ৰীষ্টান শব্দটোনো কি। যিজন ছাৰে মোক অতি মৰম কৰে সেইজন ছাৰে মোক পিটিছিল মোৰ চুটলিপি ভুল হোৱাৰ কাৰণে, বানান ভুল হোৱাৰ কাৰণে। মই মোৰ ঘৰত আহি এজন খুৰাৰ পৰা খ্ৰীষ্টান শব্দৰ মিনিং বিচাৰিলোঁ। তেতিয়া তেখেতে মোক কৈছিল যীশুখ্ৰীষ্টক যিসকলে ভাল পায় তেখেতৰ পিছে পিছে যিসকলে যায় সেইসকলক খ্ৰীষ্টান বুলি কোৱা হয়। মোৰ এই যীশুখ্ৰীষ্টৰ প্ৰতি আগ্ৰহ তেতিয়াৰ পৰাই জন্মিছিল। শেষত যেতিয়া মই 1978 চনত মেট্ৰিক পাছ কৰি গুৱাহাটীলৈ আহিলোঁ, গুৱাহাটীত পঢ়িবৰ কাৰণে আহিলোঁ, তেতিয়া মোৰ যীশুখ্ৰীষ্টক জানিবৰ কাৰণে আৰু বেছি মন গ'ল। প্ৰথম গুৱাহাটী গ্ৰন্থমেলা 1980 চন, তাত মই গোটেই গ্ৰন্থমেলাৰ বিপণীত এখন কিতাপ বিচাৰি পাইছিলোঁ, সেইখন হ'ল বাইবেল। মই মোৰ শিক্ষা জীৱনত বুজিছিলোঁ পৃথিৱীত যিমানবোৰ মানুহ আছে সেইবোৰৰ ভিতৰত কিয় বেছিভাগেই খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰে, কিয় বেছিভাগেই বাইবেলক গ্ৰহণ কৰে, কিয় বেছিভাগেই যীশুখ্ৰীষ্টৰ পিছে পিছে যায়, এই মনৰ যিটো জানিব বিচৰা চেতনা আছিল, সেই আশাকে লৈ মই প্ৰথম গুৱাহাটী গ্ৰন্থমেলাত 3 টকা দি বাইবেলখন কিনি লৈছিলোঁ আৰু মই মোৰ জীৱনত পঢ়িবলৈ আৰম্ভ কৰিলোঁ। যিমানেই বাইবেলখন মই বুকুৰ মাজত ল'লোঁ, যিমানেই মই পঢ়িবলৈ ল'লোঁ, সিমানেই বাইবেলৰ সেই পবিত্ৰ ঈশ্বৰৰ বাণীৰ কথাবিলাকে মোৰ মনত বেছি আলোড়ন সৃষ্টি কৰিলে। মই হৃদয়ংগম কৰিব পাৰিলোঁ, মই মোৰ মনে বিচৰা কথাবিলাক, মই মোৰ মনে ঢুকি নোপোৱা কিছুমান জ্ঞানৰ কথা সেই বাইবেল পুথিৰ ভিতৰত পাইছিলোঁ। যিহেতু মই জানিছিলোঁ পৃথিৱীত 700 কোটি জনসংখ্যা, তাৰে আধা সংখ্যক প্ৰায় 400 কোটি জনসংখ্যাই খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰি যীশুখ্ৰীষ্টৰ পিছে পিছে আগবাঢ়িছে, আৰু সেইবোৰ দেশ সদায় পৃথিৱীৰ আগত যোৱা যেন মোৰ অনুমান হয়। গতিকে মোৰ মনে এনেকুৱা ভাবিছিল, যিহেতু মই সেই সময়ত কোমল বয়সৰ আছিলোঁ, গতিকে মই যীশুখ্ৰীষ্টক জানিবই লাগিব, যীশুৰ পিছে পিছে মই যাবই লাগিব, মোৰ মনত এটা ধাৰণা হৈ গ'ল। খ্ৰীষ্টক গ্ৰহণ কৰা ইমান সহজ কথা নহয়। আমাৰ হিন্দু পৰিয়ালত থাকি খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰাটো হয়তো সেই সময়ত বা এই সময়তো যথেষ্ট কঠিন, যিহেতু সমাজৰ কিছুমান নীতি নিয়ম বাধ্যবাধকতা আছে যাৰ পৰিণতিত তেওঁ হয়তো বহুত কষ্ট ভোগ কৰিবলগীয়া হয়। সেই ভয়ে মোক মই যীশুখ্ৰীষ্ট অনুগামী হ'বলৈ সাহস কৰিব পৰা নাছিলোঁ। মই ভাবিছিলোঁ মোক গুৱাহাটীতে মই পঢ়িবলৈ আহিছোঁ, যদি দেউতাই মোক এই খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰাৰ কাৰণে মোক ঘৰৰ পৰা ত্যাগ কৰে, ত্যাজ্য পুত্ৰ কৰে, মোৰতো পঢ়া জীৱনেই নহ'ব। গতিকে মই মনত পুহি ৰখা সেই আশা বুকুৰ মাজত লৈ আগবাঢ়ি গ'লোঁ। সময় অতিবাহিত হ'ল, নানাবিধ কামত সোমালোঁ। যেতিয়া কামৰ অৱসৰ পাওঁ, মই যেতিয়া ধৰ্মগ্ৰন্থবোৰ পঢ়োঁ, গীতা পঢ়োঁ, মহাভাৰত পঢ়োঁ, লগত মই বাইবেলো পঢ়োঁ, কিন্তু বাইবেল পঢ়ি মই যি জ্ঞান পাওঁ গীতা বা অন্য শাস্ত্ৰবোৰত, সেই জ্ঞান আয়ত্ত কৰিব নোৱাৰোঁ, বোধগম্য নহয়, মই বুজিব নোৱাৰোঁ। যি হওক, মোৰ জীৱনৰ গতি আগবাঢ়িল, মই খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰিব পৰা নাই, মই যীশুৰ পিছে পিছে যাব পৰা নাই,
মনৰ ভিতৰত পুহি ৰখা সেই আশা মোৰ সদায় আশা হৈ আছে। মই বিয়া পাতিলোঁ 1991 চনত, মোৰ সংসাৰলৈ পৰিবাৰ আহিল। পৰিবাৰক মই কৈছিলোঁ, জানা আমি খ্ৰীষ্টান হৈ যাওঁ। এই খ্ৰীষ্টান ধৰ্ম পৃথিৱীৰ শ্ৰেষ্ঠ ধৰ্ম, পৃথিৱীৰ বেছিভাগ মানুহে গ্ৰহণ কৰা ধৰ্ম। আমি খ্ৰীষ্টান ধৰ্ম গ্ৰহণ কৰোঁ বুজিছা, কিন্তু মোৰ পৰিবাৰেও সাহস কৰিব পৰা নাছিল। তেওঁলোকৰ ঘৰৰ পৰাও বাধা আহিছিল, তহঁতে এইবিলাক কি কথা ভাবিছ, তহঁতক সমাজে এঘৰীয়া কৰিব। এই ভয় আৰু শংকাৰ মাজত থাকি তেনেদৰেই মোৰ জীৱন অতিবাহিত হ'ল। বিয়া পাতিলোঁ, কৰ্মজীৱনত আগবাঢ়িলোঁ, ধন টকা পইচা ঘটিলোঁ, কিন্তু মোৰ জীৱনলৈ নাহিল কোনো ল'ৰা সতিসন্ততি। কিন্তু মোৰ মনত এটা কথা আছে, যীশুখ্ৰীষ্টৰ প্ৰতি মোৰ গভীৰ বিশ্বাস আৰু প্ৰেম। ডাঙৰ ডাঙৰ ডক্টৰক মোৰ সংসাৰ বৃদ্ধিৰ কাৰণে, মোৰ পৰিয়াল বৃদ্ধিৰ কাৰণে কিমান টকা পইচা খৰচ কৰিলোঁ, চিকিৎসা কৰিলোঁ, কিন্তু কোনো ফল নিদিলে। শেষত উপায়বিহীন হৈ মই সুদূৰ ভেলোৰ CMC হস্পিটেললৈ গৈছিলোঁ। তাতো স্ত্ৰীৰোগ বিশেষজ্ঞৰ দ্বাৰা ট্ৰিটমেণ্ট কৰালোঁ 1 মাহ 10 দিন। বহুত পৰীক্ষা চলিল, বহুত পইচা খৰচ কৰিলোঁ, কিন্তু মোৰ ভাগ্যলৈ, মোৰ জীৱনলৈ কোনো সতিসন্ততি বা সন্তান আগমন নহ'ল। মেডিকেল ছায়েন্স ফেইল, তেওঁলোকে চাৰেণ্ডাৰ কৰিলে, ক'লে নাই নহয়, আমাৰ মেডিকেল ছায়েন্সত আপোনাৰ পৰিবাৰৰ যিটো অসুখ আছে সেই অসুখৰ ট্ৰিটমেণ্ট এয়াই। মই নিৰুপায়, কিন্তু মোৰ মনত এটা বিশ্বাস আছে। মই এইখিনিতে আৰু এটা কথা ক'ব খুজিছোঁ, মই যেতিয়া বহুত কষ্টৰে উপাৰ্জন কৰা ধন টকা পইচা লৈ ভেলোৰ CMC হস্পিটেলত 1 মাহ 10 দিন ট্ৰিটমেণ্ট কৰিছিলোঁ, তেতিয়া মই প্ৰত্যেক দিনেই CMCৰ চাৰ্চলৈ গৈছিলোঁ। মোৰ পৰিবাৰে নাজানে, হয়তো কেতিয়াবা মোৰ লগত গৈছিল, প্ৰভু যীশুখ্ৰীষ্ট কি, তেওঁৰ হৃদয়ংগম নহয়, তেওঁ তেতিয়া প্ৰভুক চিনি নাপায়। কিন্তু মই কিমান দিন তাত প্ৰাৰ্থনা কৰিছিলোঁ, মোৰ কিমান চকুলো CMC ভেলোৰ হস্পিটেলত পৰিছিল, পকাৰ মজিয়া ভিজি গৈছিল, মোৰ আজিও মনত আছে। মোৰ আজিও সেই দৃশ্য মোৰ মনত আছে। কিন্তু মই নিৰুপায়, মই ভাবিছিলোঁ ধন টকা পইচাই মই হয়তো আধুনিক চিকিৎসা বিজ্ঞানৰ জৰিয়তে মই মোৰ বাচ্চা পাব পাৰিম। বহুত দুখ কষ্টৰে গুৱাহাটীত এখন ঘৰ কৰিলোঁ, সংসাৰ কৰিলোঁ, কিন্তু মোৰ বাচ্চা নোহোৱাত মনত মোৰ বহুত দুখ আহিল, বেদনা আহিল, মই ভাগি পৰিলোঁ। তাতো এজন মোক, যিটো লজত আছিলোঁ, এজন চুইপাৰ, তেওঁ চুইপাৰ কাম কৰে, চাফ চাফাই কৰিবলৈ আহে এজন তামিল ভাই, তেওঁ মোক কৈছিল, এই আপোনালোক এই যে ট্ৰিটমেণ্ট কিয় হে চৰ্দি জিয়ে, আপোনালোক আহিয়ে হামাৰে পাছ, হামাৰে চাৰ্চকে পাছ আও, হামাৰে প্ৰভুকে পাছ আও, আপোনালোক কা বাচ্চা হোগে, ট্ৰিটমেণ্ট কা কোনো জৰুৰত নাই হে। মোৰ যিটো প্ৰভু যীশুখ্ৰীষ্টৰ প্ৰতি বিশ্বাস আছিল, সেই বিশ্বাস তেওঁ মোক আৰু বঢ়াই দিলে। যদিও মোৰ বাচ্চা নহ'ল, বহুত পইচা খৰচ কৰি শেষত নিৰুপায় হৈ গুৱাহাটীলৈ ঘূৰিলোঁ, মোৰ জীৱন আগবাঢ়িল, কিন্তু মই এটা বস্তু নাপালোঁ, মই বাচ্চা। মোৰ মন বহুত ভাগি পৰিল, কিন্তু মই যি প্ৰভু যীশুখ্ৰীষ্টক বিশ্বাস কৰোঁ, সেই বিশ্বাস কিন্তু মোৰ হৃদয়ত দৃঢ় বিশ্বাস হৈয়ে আছে, মোৰ মনৰ পৰা আঁতৰি যোৱা নাই। মই কেতিয়াবা ভাবোঁ, মই কিবা জীৱনত, যিহেতু মই হিন্দু ধৰ্মৰ পৰা, মই আগতেই কৈছোঁ, মই হিন্দু ধৰ্মৰ বেকগ্ৰাউণ্ডৰ পৰা আহিছোঁ, কিজানি কিবা আগৰ জীৱনত কৰা পাপৰ পৰিণতিস্বৰূপেই হয়তো আমি সতিসন্ততি পোৱা নাই, এই ধৰণে মনৰ ভাৱ হৈছিল।
বহুত দুখ হয়। শেষত মোৰ পত্নীও বাচ্চাৰ কাৰণে বহুত কষ্ট কৰিলে, নিজৰ খোৱা ভোজন, নিজৰ খোৱা খাদ্য সলনি কৰি পেলালে, নিৰামিষ ভোজী গ্ৰহণ কৰিলে। তেওঁক বাচ্চা লাগে, আমাক বাচ্চা লাগে, আমাক ল'ৰা ছোৱালী লাগে। সমাজত আমি সদায় সেৱা প্ৰতিপন্ন হৈ চলিব লাগে। আমাক আমাৰ সমাজে বহুত ঘৃণা কৰে, বজা বাজি মানুহ, ল'ৰা ছোৱালী নোহোৱা মানুহ ৰাতিপুৱা হয়তো ক'বালৈ যোৱা সময়ত দেখিলে অমংগল হয়। তেওঁলোকৰ বিশ্বাস কিন্তু আমাৰ মনত বহুত দুখ। এইধৰণেই আমাৰ জীৱন পাৰ হ'ল। কিন্তু মোৰ বিশ্বাস আছে যীশুখ্ৰীষ্টৰ ওপৰত। তেওঁ প্ৰাৰ্থনা কৰে, তেওঁ গুৰুদেৱৰ তত্ত্বাৱধানত। যি হওক, মই ভাবোঁ মোৰ এই দৃঢ় বিশ্বাসৰ ফলস্বৰূপেই নেকি মোৰ পৰিবাৰো কঠোৰ ব্ৰত আৰু সাধনাৰ যোগেদি হয়তো আমাৰ জীৱনলৈ তিনিটি সন্তান আহিল। এই তিনিটি সন্তান আমি খুব কম সময়ৰ ভিতৰতেই পালোঁ। আমাৰ জীৱন সুখৰ হৈ গ'ল, আমাৰ জীৱন পৰিৱৰ্তন হৈ গ'ল, আমাৰ জীৱনত বিচৰা অভাৱখিনি ভগৱানে হয়তো পূৰালে। কিন্তু মই এটা কথা বুজিছিলোঁ, এই অভাৱ মোক একমাত্ৰ মোৰ বিশ্বাসৰ, মোৰ মৰমৰ প্ৰভু যীশুখ্ৰীষ্টই পূৰাইছে, মোক শূন্য কৰি ৰখা নাই। শেষত মই সমাজলৈ ভয় নাখালোঁ, মই মোৰ ঘৰলৈ ভয় নাখালোঁ, মই প্ৰভুৰ পিছে পিছে যাবৰ কাৰণে দৃঢ় সংকল্প ল'লোঁ। আৰু 1913 চনত মই বাপ্তিষ্মা গ্ৰহণ কৰিলোঁ অসম প্ৰেছবিটেৰিয়ান চাৰ্চ ছাত্ৰীবাৰী। ছাত্ৰীবাৰীত আহি মই প্ৰথমতে মোৰ ঘৰৰ পৰা মই প্ৰথমতে ওলাই আহিলোঁ, পৰিবাৰকো লৈ আহিছোঁ। যদিও মই প্ৰথমতেই প্ৰভু যীশুখ্ৰীষ্টক গ্ৰহণ কৰিলোঁ, বাপ্তিষ্মা গ্ৰহণ কৰিলোঁ। সেইদিনৰ পৰা মই এজন, মই ভাবোঁ তেখেতৰ পিছে পিছে যোৱা এজন ভক্ত, এজন বিশ্বাসী ভক্ত। কিন্তু মোৰ মনত যিটো ধাৰণা আছিল, মই ভগৱানৰ ওচৰত অশেষ ধন্য, মোৰ পৰিয়ালে কিজানি মোক ত্যাগ কৰে। কিন্তু নহ'ল, সেই ধাৰণা মোৰ ভুল আছিল। মোৰ দেউতা অতি মহান, মোৰ পৰিয়ালৰ মানুহবোৰ বহুত বহল মনৰ। মই প্ৰভুৰ পিছে পিছে যোৱা বুলি গম পাই মোৰ ঘৰৰ পৰা কোনো মোক শাস্তি দিয়া নাছিল, মনত মনোকষ্ট দিয়া নাছিল, আনকি মোৰ পৰিবাৰৰ ঘৰৰ ফালৰ পৰাও এনে অসুবিধা পোৱা নাছিলোঁ, যিটো হয়তো মোৰ নিচিনা এজন প্ৰভুৰ অনুগামী ভক্তই পায়। মই কিন্তু সেইখিনি পোৱা নাছিলোঁ। কিন্তু মই যিখন গুৱাহাটীৰ সমাজত থাকি সমাজৰ কাম কৰি মোৰ নতুন নগৰ সম্পূৰ্ণ উন্নয়নৰ কামত আছিলোঁ, নামঘৰ বনাইছিলোঁ, ডাঙৰ ডাঙৰ অফিচাৰৰ সহায় লৈ, সাহায্য লৈ সেইখন সমাজে মোক গ্ৰহণ কৰিব পৰা নাছিল। মই যীশুখ্ৰীষ্ট গ্ৰহণ কৰা বুলি তেওঁলোকে গম পায়, আমাৰ পূৰ্বপুৰুষেও যিটো কৰি আহিছিল মোৰ সমাজেও মোক সেইটোৱে কৰিছিল। সেইদিন মোক সমাজৰ পৰা এঘৰীয়া কৰিলে। কিন্তু মই মনত একো দুখ পোৱা নাছিলোঁ। যিদিনাখন তেওঁলোকে মিটিং কৰি মোক সমাজৰ পৰা এঘৰীয়া কৰিছিল, মই মনৰ দুখত কৈছোঁ এই কথাবিলাক। মই নক'লেও হ'লহেঁতেন, কিন্তু মই মনৰ পৰা ক'ব বিচাৰিছোঁ, যিদিনাখন তেওঁলোকে মোক সমাজৰ পৰা এঘৰীয়া কৰিছিল, মই মনৰ দুখত আহি ঘৰত আহি কৈছিলোঁ, আজি মোক সমাজত প্ৰস্তাৱ লৈ গাঁৱৰ পৰা এঘৰীয়া কৰিলে। আজিৰ পৰা আৰু আমি নামঘৰত আমাৰ উপস্থিতি নাই, তেওঁলোকে আমাৰ লগত খোৱা নিকা, খোৱা বোৱা কৰা আৰু সম্বন্ধ আজিৰ পৰা তেওঁলোকে কৰ্তন কৰিছে। মোৰ পৰিবাৰে গোটেই ৰাতি কান্দিছিল, দুখ কৰিছিল, হয়। কিন্তু মই চিধাই আহি যেতিয়া মোৰ পবিত্ৰ বাইবেল মেলিছিলোঁ, মই মেলোতেই মোৰ বাইবেলৰ লোকে লিখা শুভবাৰ্তা 6:27 মোৰ চকু আগত আহিছিল আৰু মই পঢ়িছিলোঁ, যিজনে তোমাক সমাজত নিন্দা কৰে, তোমাক পাপিষ্ট বুলি ঘৃণা কৰে, তুমি সেইজনক কাৰণে প্ৰাৰ্থনা কৰিবা, তুমি সেইজনক আশীৰ্বাদ কৰিবা, যিজনে তোমাৰ
এখন গালত শর্মারে তুমি সিখন গালকো পাতি দিবা। এইবোৰ মই আগতে পঢ়া কথা, কিন্তু সেইদিনা মোক সমাজে ত্যাগ কৰাৰ পিছত, ঘৃণা কৰাৰ পিছত মই যিটোৱেই মনত দুখ পাইছিলোঁ, সেই পবিত্ৰ বাক্যটোৱে মোৰ সেইদিন বাইবেলৰ প্ৰথম মেলোতেই নিজে নিজে মোৰ চকুৰ আগত আহিছিল। মই মোৰ বুকুত শান্তি পাইছিলোঁ, মোৰ হৃদয়ত শান্ত হৈছিল, মই মনত একো দুখ পোৱা নাছিলোঁ। মই তেতিয়াই জানিছিলোঁ মোক আজি তেওঁলোকে এঘৰীয়া কৰা নাই, মোক আজি প্ৰভু যীশুখ্ৰীষ্টৰ বুকুত মই আজি স্থান পাইছোঁ। প্ৰভু যীশুখ্ৰীষ্টৰ সমাজত মই আজি স্থান পাইছোঁ, তেওঁৰ পিছে পিছে যোৱা 400 কোটি মানুহৰ মাজত মই স্থান পাইছোঁ। গতিকে মই দৃঢ় আছিলোঁ, মই মনত কোনো দুখ আক্ষেপ লোৱা নাছিলোঁ। সেইদিনাৰ পৰা মই মোৰ জীৱনৰ সম্পূৰ্ণ পৰিত্ৰাণৰ পথ বিচাৰি পাইছোঁ। মই প্ৰত্যেক দিনেই যীশুৰ পিছে পিছে যাওঁ, বাইবেলৰ অমৰ বাণীবিলাক মই পঢ়োঁ, বাইবেলত থকা আমাৰ যি পবিত্ৰ বাণী আছে, তুমি চুবুৰীয়াক প্ৰেম কৰিবা, মোৰ চুবুৰীয়াৰ প্ৰতি প্ৰেম দিনক দিনে বাঢ়িল, তুমি তোমাৰ ভাতৃক প্ৰেম কৰিবা। যদিও মই দুই এটা মোৰ ভাইটিক বেয়া পাইছিলোঁ, তেওঁলোকে বহুত মদ খায়, তেনেকুৱা এজন ভাইটিক মই শৰীৰৰ পৰা গ্ৰহণ কৰিছিলোঁ। আজি মোৰ আটাইকেইটা ভাইটি মোৰ বুকুৰ মাজত, ত্যাগ কৰা ভাইটিটো আজি মোৰ বুকুৰ আপোন। মই পবিত্ৰ জ্ঞান পালোঁ, এই জ্ঞান, এই মৰম মোক পবিত্ৰ বাইবেলে মোক দিছে। সেইকাৰণে মই মোৰ জীৱনৰ পৰিত্ৰাণৰ পথ বিচাৰি পাইছোঁ। মোৰ পৰিয়াল আজি মোৰ কথামতে চলে, মোৰ ঘৰ, মোৰ পৰিয়াল, মোৰ বংশ পৰিয়াল সকলো আমাৰ চলন ফুৰণ দেখি তেওঁলোকে আমাক মৰম কৰে, তেওঁলোকে আমাক বুকুৰ মাজত লয়। তাৰ কাৰণে মই ভগৱানৰ ওচৰত বহুত ধন্য, বহুত কৃতজ্ঞ। সদায় আমি আমাৰ পৰিয়াল চিৰ কৃতজ্ঞ হৈ ৰম আৰু ভগৱানৰ ওচৰত সদায় প্ৰাৰ্থনা জনাওঁ, হে পিতৃ তুমি আমাক এইধৰণে চলাই নিয়া, হে পিতৃ তুমি আমাক চুবুৰীয়াৰ লগত সদায় প্ৰেম ৰাখিবা, ৰাখিবলৈ শক্তি দিবা, হে পিতৃ তুমি আমাক সকলোৰ লগত মিলিজুলি সুখে শান্তিৰে থাকিবলৈ আশীৰ্বাদ দান কৰিবা। এই প্ৰাৰ্থনা আমি সদায় কৰোঁ, আমাৰ পৰিয়ালৰ লগত আমি সকলোৱে বহি প্ৰাৰ্থনা কৰোঁ। এইধৰণে মোৰ খ্ৰীষ্টীয় জীৱন, মোৰ প্ৰভুৰ পিছে পিছে যোৱা জীৱন আগবাঢ়িছে, মই মোৰ জীৱন সফল হোৱা বুলি ভাবোঁ। মই যিখন সমাজ পাইছোঁ সেইখন সমাজক লৈ মই সঁচাই সুখী হৈছোঁ, যদিও মই মনত ভাবোঁ মোৰ কেতিয়া অসমীয়া ভাইসকলে প্ৰভু যীশুখ্ৰীষ্টক চিনি পাব, প্ৰভু যীশুখ্ৰীষ্টৰ প্ৰেমৰ বাণীবিলাক হৃদয়েৰে গ্ৰহণ কৰিব, আমাৰ সমাজত থকা অসূয়া প্ৰীতিবিলাক জীৱ অপকৰ্ম হয় সেইবিলাক যেন পবিত্ৰ বাইবেলৰ যোগেদি তেওঁলোকে আঁতৰাই পেলাব পাৰিব, তেওঁলোকে জ্ঞান পাব, ভাতৃৰ প্ৰতি, ভনীৰ প্ৰতি, মাৰ প্ৰতি যেন মৰম শ্ৰদ্ধা বাঢ়িব। এয়া মোৰ জীৱনৰ সাক্ষী, এয়া মোৰ প্ৰভু যীশুখ্ৰীষ্ট পিছে পিছে যোৱা মোৰ জীৱনৰ সাক্ষী, আৰু এই সাক্ষী মই সদায় প্ৰভুৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, সদায় যেন তেওঁ আদৰ্শ মই আগত লৈ জীয়াই থাকিব পাৰোঁ, সদায় যেন তেওঁ আদৰ্শ, পবিত্ৰ বাইবেলৰ আদৰ্শ আগত লৈ মই আগবাঢ়ি যাব পাৰোঁ। এই প্ৰাৰ্থনা মই আমাৰ প্ৰভু ত্ৰাণকৰ্তা প্ৰভু যীশুখ্ৰীষ্টৰ নামত খুজিছোঁ। আমেন।